नमस्कार, मैं इशराकुल इस्लाम। आपनालोके साय आसे खातां खबर। मैं बर्तमान उपस्थित आसो लखिमपुर जिलार लालुक पद्मपुरत। कियनो इस्लाम धर्मालम्बी लोकसकलर पवित्र रमजान माह चलि आसे। ए रमजान माहते आमी आजि खातां खबर दर्शकलै आगबहाम केइटिमान जिकिर। आरु ए जिकिर कंठदान करिबो उदीयमान कंठशिल्पी नरीमे। क्यों एटा कथा कब लगे, विभिन्न संगीतर लगत जड़ित निजे बहु गीत कंठदान करार लगते निजे लिखी उलिवा आमार परिलक्षित होइसिल। सेहे आजि आमि खातां खबर जरियते অসমবাসীলৈ পবিত্র রমজান মাহত তেওঁ কণ্ঠৰ কেইটিমান জিকিৰ আগবঢ়াব বিচাৰিছোঁ। পুনে পুনে মই নৰিমক আপোনালোকৰ আগত চিনাকি কৰি দিছোঁ। এয়া নৰিম। নমস্কাৰ, মই নৰিম দাধৰা। পোনপ্ৰথমে পবিত্ৰ ৰমজান মাহৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, লগতে আগতীয়াকৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মই আজান ফকীৰদেৱৰ দুটিমান জিকিৰ পৰিৱেশন কৰিম। জেৰেঙা পথাৰৰ খে আল্লাৰ নামতে সজাই লওঁ মজিদ ঘৰ, আজান দেউ চাহেবৰ ঘৰ। হয় ও চাহেব শুনো মই আজান, পঢ়ো মই নামাজ, পঢ়ো মই গধূলি পুৱা। আলাই পাতি দিলে হাতে বজায়, আলাই পাতি দিলে হাতে বজায়, তাতে মোহামদি গাও সাহেব শুনো মই আজান, পঢ়ো মই নামাজ, পঢ়ো মই গধূলি পুৱা। এই নো দুনিয়ায় কেলৈ মই আহিলো, সৰুতে নগলো মৰি, গুৰয়া যাবৰ বাতৰি শুনি মোৰ আগলৈ নচলে ভৰি। হয় ও চাহেব শুনো মই আজান, পঢ়ো মই নামাজ, পঢ়ো মই গধূলি পুৱাত। আলাই পাতি দিলে হাতে বজায়, আলাই পাতি দিলে হাতে বজায়, তাতে মোহামদি গাও সাহেব শুনো মই আজান, পঢ়ো মই নামাজ, পঢ়ো মই গধূলি পুৱা। দুনিয়াই এদিনত, দুনিয়াই দুদিনত, দুনিয়াই ফুলনি বাৰী, কতক চলে বলে কৰতই দুনিয়াই ধৰিব খেৱালি মাৰি। হয় ও চাহেব শুনো মই আজান, পঢ়ো মই নামাজ, পঢ়ো মই গধূলি পুৱা। অমনে পমনে দুখনি নৌকা, তাকো ভালে কৰি বাবা, ফুলচাৰাত খাকোডাল পাৰ হ'ব লাগিব, ফুলচাৰাত খাকোডাল পাৰ হ'ব লাগিব, এতেকে আহি গৈ চাবা ও চাহেব শুনো মই আজান, পঢ়ো মই নামাজ, পঢ়ো মই গধূলি পুৱা। হয় ও চাহেব শুনো মই আজান, পঢ়ো মই নামাজ, পঢ়ো মই গধূলি পুৱা। ধন্যবাদ। এইখিনিতে মোৰ লগত সহযোগ কৰিছে আমাৰ টুটুমণি দা আৰু অতুল, আৰু লগতে মোৰ দাদা ইছাকুল দা। মই এই মঞ্চৰ পৰাই তেখেতলোকক মোৰ হৃদয়ৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিয়নো আজি এই সুবিধাকণ দাদা দিয়াৰ বাবে। পুনৰ অন্য এটি জিকিৰলৈ আগবাঢ়িম বুলি ভাবিছোঁ। এইবাৰ অসমবাসীলৈ কোনটো জিকিৰ আগবঢ়াব? মোৰ এটি খুব প্ৰিয় জিকিৰ, মই অনবৰতে গুণগুণাই থকা এটি প্ৰিয় জিকিৰ অকণমান গুণগুণাবলৈ চেষ্টা কৰিছোঁ। কলিমা নামাজ
रोजा हो जकात फरज दुनिया फरज दुनिया कलिमा नमाज रोजा हो जकात फरज दुनिया फरज दुनिया नेरीबा कलिमा हयो साहेब धरीबा कलिमा हयो साहेब हाय हाय ओय कलिमा धरमर गुरी कलिमा नमाज रोजा हो जकात फरज दुनिया फरज दुनिया অমরে পমরে হয় সাহেব দুখনি নৌকা হয় সাহেব হাই হাই ওই তাকু ভালে করি বাবা কলিমা নামাজ রোজা ও যাকাত ফরজ দুনিয়ায় ফরজ দুনিয়া জীবরে খারতি হয় সাহেব কলিমা সারিতি হয় সাহেব হাই হাই ওই খতরুর খারতি ভাই কলিমা নামাজ রোজা হয় জাকাত ফরজ দুনিয়ায় ফরজ দুনিয়া কলিমা নামাজ রোজা হয় জাকাত ফরজ দুনিয়ায় ফরজ দুনিয়ায় একেতি কলিমায় হয় সাহেব প্রমাণ ভেদিলে হয় সাহেব হাই হাই ওই সরাই হয়ে আহিলে ঘুরি কলিমা নামাজ রোজা হয় জাকাত ফরজ দুনিয়ায় ফরজ দুনিয়ায় কলিমা নামাজ রোজা হয় জাকাত ফরজ দুনিয়ায় ফরজ দুনিয়ায় ধন্যবাদ ধন্যবাদ থাকিল যিহেতুকে উদীয়মান কণ্ঠশিল্পী নৰিমে অসমবাসীৰ বাবে পবিত্ৰ ৰমজান মাহত দুটি জিকিৰ আগবঢ়ালে নিশ্চয় আপোনালোকে শুনি ভাল পাব পৰৱৰ্তী সময়ত আমি আৰু এনে সুন্দৰ কণ্ঠৰ সুন্দৰ জিকিৰ আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম নিশ্চয় নৰিমৰ কাষলৈ পৰৱৰ্তী সময়ত পুনৰ আমি আকৌ আহিবলৈ চেষ্টা কৰিম সেয়েহে পৰৱৰ্তী বা বাতৰিৰ বাবে আপোনালোকে চাই থাকিব খাটাং খবৰ।